ফালৰ আমাৰ সৌন্দৰ্য নষ্ট কৰি পেলালে, গছ গছনি ভাঙি ছিঙি চুৰমাৰ, ৰাস্তা বন্ধ হ'ল ন, ৰাস্তা বন্ধ, ব্লক পুৰা আৰু পানী টেংকি একদম পুৰা খহাই আনি বহুত দূৰত পেলাইছে। দহ ফুট আঁতৰত পেলাইছে। কেন্দ্ৰটো অপেনিং কৰা মডেল কেন্দ্ৰ এমাহ হৈছে। তাৰপিছত আজি ৰাতিপুৱা 7:30 বজাৰ যিটো বতাহ ধুমুহা আহিলে, তাৰ কাৰণে আমাৰ বাৰাণ্ডাৰ ফল চিলিঙিখিনি এৰাই গৈছে আৰু বাৰাণ্ডাখনো অলপ ডুব লৈছে। আৰু সন্মুখৰ গছ গছনি ভাঙিছে বতাহত। এইটো আপোনাৰ অপেনিং কৰা কিমান এমাহ হৈছে? অপেনিং কৰা 14 আগষ্টত কৰিছে। এইটো কিমান টকা ব্যয় আছিলে? এইটো এনেই বোলে আমি শুনামতে 25 লাখ আৰু 25 লাখ টকা ব্যয়ৰে নিৰ্মাণ কৰা আছিলে আপোনালোকে ন। আগফালৰ আমাৰ সৌন্দৰ্য নষ্ট কৰি পেলালে, গছ গছনি ভাঙি ছিঙি চুৰমাৰ, ৰাস্তা বন্ধ হ'ল ন, ৰাস্তা বন্ধ, ব্লক পুৰা আৰু পানী টেংকি একদম পুৰা খহাই আনি বহুত দূৰত পেলাইছে। দহ ফুট আঁতৰত পেলাইছে। টিং চিং এৰি হৈছে স্কুলৰ এৰি হৈছে আৰু গোটেই পানী একদম হেৰি হৈ গৈছে। কেন্দ্ৰটো অপেনিং কৰা মডেল কেন্দ্ৰ এমাহ হৈছে। তাৰপিছত আজি ৰাতিপুৱা 7:30 বজাৰ যিটো বতাহ ধুমুহা আহিলে, তাৰ কাৰণে আমাৰ বাৰাণ্ডাৰ ফল চিলিঙিখিনি এৰাই গৈছে আৰু বাৰাণ্ডাখনো অলপ ডুব লৈছে। আৰু সন্মুখৰ গছ গছনি ভাঙিছে বতাহত। এইটো আপোনাৰ অপেনিং কৰা কিমান এমাহ হৈছে? অপেনিং কৰা 14 আগষ্টত কৰিছে। এইটো কিমান টকা ব্যয় আছিলে? এইটো এনেই বোলে আমি শুনামতে 25 লাখ আৰু 25 লাখ টকা ব্যয়ৰে নিৰ্মাণ কৰা আছিলে ন।